ওম শান্তি আজি মলি তাৰিখ তেৰ জানুৱাৰী দুহেজাৰ বাইছ বাবাই কৈছে মৰ্মৰ সন্তানসকল তোমালোকে এই কাঁইটৰ জংঘলক দৈৱী ফুলৰ বাগিচা কৰি গঢ়ি তুলিব লাগে নতুন সৃষ্টি নিৰ্মাণ কৰিব লাগে প্ৰশ্ন সুধিছে বাবাই যে তোমালোক সন্তানসকলে পিতাৰ সৈতে কোনটো সেৱা কৰা যিটো কোনেও কৰিব নোৱাৰে উত্তৰত কৈছে বাবাই গোটেই বিশ্বত সূৰ্যবংশী চন্দ্ৰবংশী ৰাজধানী স্থাপনা কৰাৰ সেবা তোমাল পিতা আর সহ করা কোনেও করব নে তোমালকে এতিয়া নতুন সৃষ্টির ভেটি স্থাপন করে আসা তেনে নিশ্চয় পুরনি সৃষ্টির বিনাশ হব দৈবী বাগিচা তৈয়াৰ তৈয়ার করা জঙ্গল নাশ করা এ পিতার হে কাম ওম নমশিবাই গীত ওম নমশিবাই ওম শান্তি যেতিয়া কোনো সাধু সন্ত বা বিদ্যান লোকে ভাষণ দিয়ে তেতিয়া প্রথমে কারবাক নহয় কারবাক নমস্কার জনায় কোনোবাই শিবায় নম বুলি কয় কোনোবাই কৃষ্ণ নম বলি কয় কোনোবাই গণেশাই নম বলি কয় কিন্তু নমস্কার তো উচ্চত উচ্চ একমাত্র লাগে লাগে সন্তানসকলে জানে যে উচ্চত উচ্চ ভগবান এজন নাম শিব গায়নো করে শিবাই নম শিব সদায় বাবা বুলি কয় শিবাবাই প্রথমে রচনা করে রচয়িতা এজন রচনাও বাস্তবত এজন এখন পিতাক রচয়িতা আর সৃষ্টিখনক রচনা বলে কোয়া হয় পিতাই যখন সৃষ্টি রচনা করে সো নিশ্চয় নতুনেই রচনা করব কিন্তু পিতাই নিশ্চয় পুরনি সৃষ্টিতে আহিব সেইভাবে পিতাক পতিত পাবন বলে হয় গোটেই জগতর মনুষ্য মাত্রই তার ভিতর বিশেষভাবে বাখিয়ে পিতাক স্মরণ করে যে পতিত পাবন আহক দুখী দুঃখী পতীত হয়ে যায় আহে পিতাক আহ্বান জানায় কিন্তু দুঃখী হল আর স্মরণ করে না জানে। পিতায় বহি বুঝায় আগতেও বুঝাইছিল যে হে সন্তান তোমালোকে নিজৰ নিজের দুঃখ জন্মক জানা নাজানা মনে যানর সর জ্ঞানপূর্ণ হও সেইজনেই বহি তোমাল বুঝাও শিবাবাই কয় মই মনুষ্য সৃষ্টির বীজরূপ হও মোক পতীত পাবন বুলিও কয় তে নিশ্চয় পতীত সৃষ্টিও আছে পাবন সৃষ্টিও আছে পাবন সৃষ্টিক স্বর্গ অথবা বাগিচা বলে কোৱা হয় আকৌ যেতিয়া সৃষ্টি পতীত হয় তেতিয়া কাঁটর জঙ্গল কোৱা হয় অনেক মনুষ্য হয়ে যায় মায়া রাজ্য আরম্ভ হয়ে যায় যে কোনো যে আজিৰ পৰা পাঁচ হাজার বছৰ পূৰ্বে ভাৰত ঈশ্বৰৰ বাগিচা আছিল মনুষ্য বহুত সুখী আছিল নতুন সৃষ্টিত কেৱল ভাৰতহে আছিল আন কোনো খণ্ডৰ নাম চিহ্ন নতুন ভাৰতত আকৌ নতুন দিল্লিও আছিল যাক পৰিস্থান বুলিও কোৱা হৈছিল ভাৰত হীৰাতুল্য আছিল সেইখনকে সুখধাম বুলিও কৈছিল এতিয়াতো ভাৰত ভারত সেইখনকে দুখধাম বুলি কয় এতিয়া বাবাই বুজায় আজিকালি দিল্লীতো বিশ্ব নর্মনির্মাণ প্ৰদৰ্শনী অনুষ্ঠিত কৰি আছে মনুষ্যক বুজাবৰ কাৰণে যে এইখন বিশ্ব নতুন কেনেকৈ হয় চিত্ৰ সন্মুখত ৰাখি আন কোনেও বুজাব নোৱাৰে আৰু কোনেও এনেকুৱা নৱনিৰ্মাণ প্ৰদৰ্শনী অনুষ্ঠিত কৰিব এয়া এ প্রথমবারের ব্রহ্মাকুমার কুমারী কুমাৰীসকলে বহিয়ে বুজায় ভারত যেতিয়া নতুন আছিল আছে সখী আছিল লক্ষ্মী নারায়ণে রাজ্য করেছিল বিষ্ণুপুরী নতুন সৃষ্টি আছিল নতুন সৃষ্টির নির্মাণ অর্থাৎ ভেটি স্থাপনা করা এইটু পরমপিতা পরমাত্মার হে কাম ভারতবাসী যিয়ে নিজেই নিজক প্রতি ভ্রষ্টাচারী বলে কয় নতুন বিশ্ব নির্মাণ তোমালোকে জানা তেওলোকে কি কি ভেটি স্থাপন করে পিতাই কয় মানে স্বর্গ নতুন সৃষ্টির ভেঁটি স্থাপন করো পুৰণি সৃষ্টিৰ বিনাশ হ'ব এইখন হৈছে কাঁইটৰ জগত মনুষ্য যেন কাঁইটৰ দৰে ইজনে সিজনক দুখ দি থাকে ভাৰত আল্লাৰ বাগিচা আছিল ঈশ্বৰেই স্থাপনা কৰিছিল শিৱাই নাম বুলিও কয় শিৱাই কেনেকৈ স্থাপনা কৰিলে যথাযথ ব্ৰহ্মাৰ দ্বাৰা আল্লাৰ বাগিচা বা দৈৱী ফুলৰ বাগিচা স্থাপন কৰি আছে কাঁইটৰ জংঘলৰ পৰিৱৰ্তন কৰি দৈৱী স্বৰাজ্য স্থাপনা কৰিব সন্তানসকলক নিমন্ত্ৰণ দিয়ে ইয়াতো সন্তানসকলে নিমন্ত্ৰণ দিছে যে বাবা আহি চাওক আমি চিত্ৰৰ ওপৰত কেনেকৈ বুজাওঁ যে নতুন সৃষ্টিৰ স্থাপনা আৰু পুৰণি সৃষ্টিৰ বিনাশ কেনেকৈ হৈ আছে আপুনি আহি চাওক আৰু শ্ৰীমত দিয়ক আহ্বান জনাই আছে এতিয়া এই চিত্ৰবোৰৰ ওপৰত কাৰোবাক বুজোৱাটো অতি সহজ ওপৰত পৰমপিতা পৰমাত্মাৰ চিত্ৰ আছে শিৱাই নামক সকলোতকৈ গুচ্চ তেওঁ আকৌ নতুন সৃষ্টিৰ আছে নতুন ভাৰতত এই দেৱী দেৱতাসকল লক্ষীনাৰায়ণৰ ৰাজ্য আছিল তেন্তে উচ্চতকৈ উচ্চ হৈছে পৰমপিতা পৰমাত্মা তেওঁ পুনৰাই সূৰ্যবংশী চন্দ্ৰবংশীৰ ৰাজধানী স্থাপনা কৰে ব্ৰহ্মা আৰু ব্ৰহ্মকুমাৰ কুমাৰীসকলৰ দ্বাৰা তেওঁ সত্য যুগৰ আদিত আছিল গতিকে স্থাপনা নিশ্চয় কলি যুগৰ অন্ততেই কৰিছিল সেয়া এতিয়া পুনৰ সংগমত কৰি আছে বাস্তৱত সকলো আত্মা শিৱৰ সন্তান আৰু প্ৰজাপিতা ব্ৰহ্মাৰো সন্তান প্ৰত্যেক আত্মাত গোটেই ভূমিকা নিহিত হৈ আছে প্ৰথম ভূমিকা পালন কৰোতা হৈছে এওঁ যিয়ে পূৰা চৌৰাশী জন্ম ল'ব লাগে পুনৰ জন্ম লোৱাৰ নিয়মটো আৰমণিৰে পৰা চলি আহিছে সতপ্ৰধান আকৌ সতৰজতম হৈছে সতপ্ৰধান যেতিয়া আছিল তেতিয়া সূৰ্যবংশী লক্ষীনাৰায়ণৰ ৰাজ্য আছিল ষোল্ল কলা সম্পূৰ্ণ আছিল আকৌ চৈধ্য কলা হ'ল এই দুটা যুগক ফুলৰ বাগিচা বুলি কোৱা হয় সেয়া আছিল সুখ ধাম এই চিত্ৰবোৰৰ ওপৰত বুজোৱা অতি সহজ ওপৰত আছে শিৱ বাবা যাৰ দ্বাৰা বিশ্ব নৱনিৰ্মাণ হৈ আছে ব্ৰহ্মা বিষ্ণু শংকৰ তেওঁলোকক ৰচনা কৰোতাজন হৈছে এই শিৱ বাবা এইটো সন্তানসকলে বুজাব লাগে যে নতুন সৃষ্টিৰ স্থাপনা আৰু পুৰণি সৃষ্টিৰ বিনাশ হয় এতিয়া ইমানবোৰ ধৰ্ম আছে কেৱল এটাত দেৱী দেৱতা ধৰ্ম নাই সেইটো প্ৰায় লোপ হৈ গ'ল যিসকল দেৱী দেৱতা ধৰ্মাৱলম্বী আছিল তেওঁলোকে নিজক হিন্দু বুলি কয়ে দিছে কই আছে কেন সত্য যুগত সকলো পাবন আছিল এতিয়া সকলো পতিত বাবার নামে হয়েছে পতিত পাবন এতিয়া পতিত করে তুলুতাজন কোন এই পিতাই হে বুঝায় আকৌ আক অন্য ভাই ভনী সকল বুঝায় পথিত করে তোলোতাজন হয়েছে রাবণ যাক বছরে বছরে জ্বলায় রাবণের কোনো রূপ নাই সেয়া হয়েছে গুপ্ত পাঁচ বিঘার স্ত্রীর পাঁচ বিঘার পুরুষর ভাৰতৰ দুৰ্ঘুৰ শত্ৰু হয়েই ৰাৱণ যিয়ে ভাৰতক কৰি তোলা কৰি দিছে এতিয়া মোৰ মতৰ দ্বাৰা এই ৰাৱণৰ ওপৰত জয়ী হোৱা এই সময়ত সকলো পতীত হৈ গৈছে সেইকাৰণে পৰম পিতা পৰমাত্মাৰহে শ্ৰীমত লাগে শ্ৰীমত হৈছে ভগৱানৰ ভগৱান বা সেই সন্তানসকল অথবা আত্মাসকল তোমালোকে গোটেই সময় দেহ অভিমানী হৈ আছা এতিয়া দেহী অভিমানী হোৱা তোমালোক আত্মা অমৰ তোমালোকে শৰীৰ ত্যাগ কৰা আৰু লোৱা পিতাই কয় হে ব্ৰহ্মা তুমি নিজক নাজানা তোমাৰ কাৰণেই গায়ন কৰে আধাকল্প ব্ৰহ্মাৰ দিন আধা কল্প ব্ৰহ্মাৰ ৰাতি তোমালোক সন্তানসকলে এই কথাবোৰ বুজি পাইছা সেয়েহে প্ৰদৰ্শনী উলিওৱা হৈছে এতিয়া এই চিত্ৰবোৰৰ দ্বাৰা বুজোৱা এতিয়া এই ব্ৰহ্মা আৰু ব্ৰহ্মা কুমাৰ কুমাৰীসকলে প্ৰজাপম পিতা পৰমাত্মাৰ দ্বাৰা নিজৰ উত্তৰাধিকাৰ লৈ আছে গায়ন কৰা হয় জ্ঞান সূৰ্য প্ৰকট হ'ল অজ্ঞান অন্ধকাৰ বিনাশ সেই সূর্যর কথা নহয় মই জ্ঞান সূর্যই এই সময়ত জ্ঞান বরশী আসু যার দ্বারা তোমাল পৰা পাবন হয়ে আছে। বরষুণর পানীয়ে কাকু পাবন করে নতুলিব মোক পতিত পাবন বুলি কয় মূর জ্ঞানেই মোরেই জ্ঞান আছে যে পতীতর পাবন আর আকো পাবনের পরতীত কেনকা হয় পাবন নতুন সৃষ্টিক আর পতীত পুৰণি সৃষ্টিক কোৱা হয় পতিত করে তোলে রাবণে রাবণক সত্যান আর রামক ভগবান বুলি কোৱা হয় সেই ৰাম কোনো সীতাৰ ৰাম নহয় তোমালোক সন্তানকলে এই স্থাপনা আৰু বিনাশৰ ৰহস্য বুজাব লাগে ইয়াৰ বাবেই এই বিশ্ব নৱনিৰ্মাণ প্ৰদৰ্শনী কোনো শাস্ত্ৰত এনেকৈ নাই এনেকৈ নাই যে পৰম পিতা পৰমাত্মাই ব্ৰহ্মাৰ দ্বাৰা সুখ ধামৰ স্থাপনা কৰে ৰাৱণে পুনৰ দুখ ধাম কৰি তোলে পিতা আহি সুখ ধাম স্থাপন কৰে আধা কল্প সুখ আধাকল্প দুখ সত্যযুগ ত্ৰেত দিন দাপৰ কলিযুগ ৰাতি ৰাতি ঠেকা খুন্দা খায় ভগৱানক বিচাৰি হাহাকাৰ হাবাতৰি খায় এওঁ নাটক নিৰ্ধাৰিত হৈ আছে আধাকল্প জ্ঞান আধাকল্প ভক্তি জ্ঞানৰ সাগৰ অথবা জ্ঞান সূৰ্য বুলি পৰম পিতা পৰমাত্মাকেই কোৱা হয় ভাৰততে শিৱ জয়ন্তী পালন কৰে ইয়াৰ পৰা সিদ্ধ হয় যে ভাৰতেই শিৱৰ জন্ম জন্মভূমি হয় মোৰ আহিবলগীয়াও হয় পতীত সৃষ্টিত তেতিয়াহে আহি পতীতক পাৱন কৰি তুলিম যি পূজ্য লক্ষ্মী নাৰায়ণ আছিল তেওঁলোকেই পূজাৰী হৈছে নিজেই পূজ্য নিজেই পূজাৰী সেয়াই লক্ষ্মী নাৰায়ণৰ আত্মা যিয়ে চৌৰাশী জন্ম ভোগ কৰে গতিকে ভিন্ন নাম ৰূপত ভোগ কৰে গতিকে এই ব্ৰহ্মা যিয়ে স্থাপনা কৰে তেওঁই আকৌ প্ৰতিপালন কৰে এতিয়া এই সেই আত্মাটি পতীত হৈ গ'ল আকৌ তেওঁৰেই শৰীৰত আহি তেওঁৰ নাম ব্ৰহ্মা ৰাখে ব্ৰহ্মা ৰাখোঁ পোনপ্ৰথমেতো প প্ৰথমেতো এইটো কথা বুজাব লাগে যে পৰমপিতা পৰমাত্মাৰ সৈতে আপোনাৰ কি সম্বন্ধ নিশ্চয় পিতা বুলি ক'ব তেওঁতো সকলো আত্মাৰে পিতা হৈ গ'ল শিৱ বাবাৰ তোমালোক সন্ত সকলো সন্তান এই সময়ত হৈছে ভক্ত ভগৱানক সকলোৱে স্মৰণ কৰে ভক্তই কয় সেই ভগৱান আমাক ভক্তিৰ ফল দিয়ক আমি দুখী জীৱন মুক্তি দিয়ক সাধু লোকেও সাধনা কৰে যে আমাক মুক্তি জীৱন মুক্তি দিয়ক এই সময়ত সকলোৱে আহ্বান কৰে যে আহি পতীতসকলক পাৱন কৰি থোলক বাবাই নিৰ্দেশ দিয়ে এনেকৈ এনেকৈ বুজোৱা আমি আত্মাসকল শান্তি ধামত নিবাসী এতিয়া এটা কৰি ত্যাগ কৰি অন্য এটা লৈ ভূমিকা নিশ্চয় পালন কৰিব লাগে বৰ্ণ অতিক্ৰম কৰিবলগীয়া হয় এইখন নাটক অবিনাশী ৰচিত হোৱা আছে চক্ৰ ঘূৰিয়েই থাকে এইটো জানিব লাগে যে কেনেকৈ ঘূৰে পতীত পাৱন এজন ৰচয়িতা এজন জগতো জগতো এখন সোধে যে পাৱনৰ পৰা পতীত কেনেকৈ হ'লা ৰাৱণৰ অনুসৰি মতত আখুৰি মতত চলিলে পাঁচ বিকাৰ আহি যায় পাঁচ বিকাৰকে ৰাৱণৰ মত বুলি কোৱা হয় সেইকাৰণে ৰাৱণক জ্বলায় কিন্তু ৰাৱণ নজ্বলেই এতিয়া পিতাই কয় সেই আত্ম সন্তানসকল তোমালোকে এই ৰাৱণৰ ওপৰত জয়ী হ'ব লাগে যিসকল জয়ী হ'ব তেওঁলোকেই ৰামৰাজ্যৰ মালিক হ'বগৈ এইটো হৈছে অন্তিম জন্ম অৰ্থাৎ সৃষ্টিৰ অন্ত সৃষ্টিৰ আৰম্ভ পিতাই কৰে অন্তিমৰ বিনাশো পিতাই কৰে পিতাই কয় মই নতুন সৃষ্টিৰ ভেটিটো স্থাপনা কৰোঁ আৰু পুৰণি সৃষ্টি বিনাশ কৰাওঁ গান কৰা হৈছে ব্ৰহ্মাৰ দ্বাৰা স্থাপনা এতিয়া ব্ৰহ্মা অকালতো নহ'ব ব্ৰহ্মাকুমাৰ আৰু ব্ৰহ্মাকুমাৰীসকলৰ দ্বাৰা ভাৰতক দৈৱী ফুলৰ বাগিচা কৰি গঢ়ি তোলোঁ এইখন হৈছে কাঁইটৰ জংঘল ইয়াত এতিয়া জুই লাগিব তোমালোক এতিয়া জাগিচা মনুষ্যটো শুই আছে ইয়াততো দুখ অশান্তি আছে সন্তানসকলে সদায় নিজৰ শান্তি ধাম মৰমৰ ঘৰখনক স্মৰণ কৰিব লাগে তেতিয়া মৰমৰ বাদশাহী উত্তৰাধিকাৰত পাবা এই ৰাৱণ ৰাজ্যক পাহৰি যোৱা ভাৰত যি পৰিস্থান আছিল সেই ভাৰত এতিয়া কপ্ৰস্থান হৈ গৈছে আকৌ পৰিস্থান হ'ব এয়া হৈছে চক্ৰ নতুন বিশ্ব তৈয়াৰ তৈয়াৰ গ'লে তেতিয়া পুৰণি বিশ্ব নিশ্চয় জুই লাগিব এতিয়া তোমালোক নতুন সৃষ্টিৰ বাবে তৈয়াৰ হ'ব লাগে আকৌ তালৈ গৈ হীৰা মুকুতাৰ মহল সাজিবা এতিয়াতো হৈছে জুপুৰি কল্পই কল্পই পতীত সৃষ্টিয়েই পাৱন হয় পাৱনৰ পৰা পতীত হয় পতীত লাহে লাহে হয় নতুন ঘৰ সোনকালে নিৰ্মাণ হয় পুৰণা হ'বলৈ সময় লাগে জ্ঞানৰ দ্বাৰা তোমালোক নতুন বিশ্বৰ মালিক হৈ যাবা এতিয়া তোমালোকে ষোল্ল ষোল্ল কলা ধাৰী হোৱা আকৌ চৈধ্য কলা পুনৰ লাহে লাহে কলা কম হৈ গৈ থাকে এতিয়া কলিযুগত কোনো কলা নাই ভারত পাবন এতিয়া এতী হয়ে গৈছে এই খেলখন ভারতক লইয়ই রাবণের হাতত পরাজিত হওয়া মানেই পরাজয় এতিয়া তোমালোকে শ্রীমত জয়ী হওয়া ভাল বারো আজির কারণে অতি মরমর গল্পের পশত পুনরায় লগ পন্তানস প্রতি মাত পিতা ভালদাদার স্নেহপূর্ণ স্মরণ আর সুপ্রভাত আত্মিক পিতার আত্মিক সন্তানস নমস্কার আমি আত্মিক সন্তানস আত্মিক পিতাক নমস্কার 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 ধাৰণাভাৱে মুখ্য হার এক নম্বর শ্রীমত ভারতক পাবন করি তোলার বা সেবা করব রাবণের মত এর একমাত্র পিতার চলিব লাগে এক দুই নম্বর এই ধামক পাহ নিজের মরমর ঘর ধামক স্মৃতিত লাগে নতুন সৃষ্টি যারা নিজক তৈয়ার লাগে বরদান নিজের শ্রেষ্ঠ কর্মরূপী দর্পণের দ্বারা পিতা ব্রহ্মার কর্ম প্রত্যক্ষ করাওতা পিতার সমান হওয়া নিজের শ্রেষ্ঠ কর্মরূপী দর্পণের দ্বারা পিতা ব্ৰহ্মাৰ কৰ্ম প্ৰত্যক্ষ কৰাওতা পিতাৰ সমান হ'ব বিশ্লেষণ এটি এটি ব্ৰাহ্মণ আত্মা শ্ৰেষ্ঠ আত্মা প্ৰতিটো কৰ্মত পিতা ব্ৰহ্মাৰ কৰ্মৰ দৰ্পণ হওক পিতা ব্ৰহ্মাৰ কৰ্ম তোমালোকৰ কৰ্মৰ দৰ্পণত প্ৰত্যক্ষ হওক যিসকল সন্তানে ইমানখিনি মনোযোগ দি কৰ্ম কৰে তেওঁলোকৰ বাণী চলন উঠা বহা সকলো পিতা ব্ৰহ্মাৰ সমান হ'ব প্ৰতিটো কৰ্ম বৰদানযোগ্য হ'ব মুখের সদায় বরদান উচ্চারিত হয়ে তেতিয়া সাধারণ কর্মতো বরদান প্রতীক হব গতি এই প্রমাণপত্র তেতিয়া পিতার সমান বলে কোৱা হব শ্লোগান অব্যক্ত স্থিতির অনুভব কারণে বহির্মুখী স্বভাব এরই অন্তর্মুখী হওয়া স্নেহত লীন স্থিতির অনুভব করা পিতার প্ৰতি প্রতি স্নেহ আছে যে সদায় কয় সন্তান যাই হওয়া যে হওয়া মূর হওয়া এনে তোমালোকো সদায় স্নেহত লীন হয়ে থাকা অন্তৰে কোৱা বাবা যি আছে বাবা যি আছে সেয়াসকলক আপুনিয়েই কেতিয়াও অসত্যৰ ৰাজ্যৰ প্ৰভাৱত নাহিবা নিজৰ সত্যস্বৰূপত স্থিত হৈ থকা ওম শান্তি